নমস্কাৰ মোৰ নামটো মিহি মিহি মিলিজুলি আদৰ্শ খেতিয়ক আৰু যোগান মন্ত্ৰী মই হাঁ মোক মই ক'ত চাকৰি কৰিছিলোঁ সাতখন বাগানৰ মালিকৰ ব্লেক কেট আছিলোঁ বিমলাপুৰ আংচালি ভূঞাখাট লাডগ হৌচুৱাই গুজৰাটী চাহাব আৰু মেম চাহাবে মোক কি বুলি মাতে অ মিহি মিহি কম হিয়া চিট ডাউন প্লিজ ইমিডিয়েট গ' বিমলাপুৰ টি ষ্টেট আয়ো তাক ধৰি গাঁচিনেমাতটো নাদিলোঁ তাও অঁ বিমলাপুৰ টি ষ্টেট পাই গ'লোগৈ পাই যোৱাৰ লগে লগে লাল চাহ আহিলে তাৰপৰা গাখীৰ চাহ তাৰপৰা ব্ৰেকফাষ্ট তাৰপৰা ধোচা আয়ো কোম্পানী নৈ পানী সাগৰৰ ভাগৰ নাই কিমান খাওঁ কাই লওঁ সজমোলাই পিনি পকেটে ভৰাই লওঁ মিমি এখন কপাল নহয় দেই দফলা পকেটে ভাল আলু ইমান আনন্দত থাকিবলৈ পাইছিলোঁ নে কি কোৱা মই সাতখন বাগানৰ মালিকৰ ব্লেক কেট আছিলোঁ বিমলাপুৰ ৰাংচালি ভূঞাঘাট লাডগ শৌচয় গুজৰাটী আয়ো আমাৰ টকা নহয় বানপানী হেলিকপ্টাৰ টকা আনো কি ভাল লাগে হেলিকপ্টাৰ টকা পেলাই আকৌ গুচি যাওঁগৈ মই অঁ হেলিকপ্টাৰ 16 কোটিৰ হেলিকপ্টাৰ এখন কিনিছিলোঁ মানুহটো এতিয়া পানী খাই খাই ডেড বডি হৈ গ'লোঁ ৰজাত থাকিলে পজাত থাকিব নহয় পেলাই হেলিকপ্টাাৰ টনাই লৈ গ'লোঁ চেচ বজাৰ বুজিছে সিহঁতৰ বুঢ়াটো মৌংগে বুঢ়ীজনী মৌংগে বুঢ়াটোৱে কি বুলি কান্দিছিলে অ' টু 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 ঐ ইমান উলংকাখন এই তই মোক ক'লে গ'লি ঐ কেনেকুৱা কন্দাৰ পাছত তিলনি হৈ গ'ল মোক ক'লে অ' মিমি এই নোৱাৰিদেউ গড্ৰেজটো খোলাচোন কি আছে চাওঁ কটাক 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 খুলিলোঁ 52 লাখ টকা ওলালে এটা লুটিকে ঠাচকৈ পৰিলে এটা ভালুক জ উঠিছে টকা দেখি মোৰ একোৱেই নল সদায় 2 টকা 1 লাখ টকা দুটা এটা লুটিকে ঠাচকৈ পৰিলে এটা ভালুক জ উঠিছে তাৰপৰা টকাখিনি বান্দেল দুটা উলিয়াই খালে মোক অন্তখলি মেম চাহাবে দি দিলে অঁ মিহি এই দুটা বান্দেল তোমাক অন্তখলি দি দিলোঁ কি কোৱা কোৱা অঁ নহয় নমস্কাৰ নমস্কাৰ সন্মান এটা কৰিলোঁ বান্দেল দুটা লৈ গুৱাহাটীলৈ জিলিমিলি চুপাৰত উঠি গুচি গ'লোঁ ৰিজাৰ্ভ বেংক পালোগৈ অ'কোনো অ'কোনো প্লিজ ৰিকুৱেশ্যন কণ্ডিশ্যন এই মানে কিমান হয়গৈ দিব মিহি ধৈৰ্য ধৰা ধৈৰ্য ফল সদায় মিঠা ধৈৰ্য ধৰিলে সেই টকাটো নম্বৰবোৰ লেখি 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 কাষ্টেনালি জ্বলাই দিলে মোক বান্দেল দুটা আকৌ দি দিলে তেজেই লগে লগে গুৱাহাটী পল্টন বজাৰ গৈ 1600 টকা দি চিতল মাছ এজনী কিনি আনিলোঁ চিতল মাছ আমাৰ নবৌ ঘৰ আছে গণেশগুৰিত তাত একদম ব্ৰহ্মপুত্ৰ হোটেলৰ নিচিনা বনাইছে খাইছোঁ মেলিছোঁ বেটিং গামোচা হৈ থাকিলোঁ ৰাতিপুৱা গধূলি হ'লে আকৌ জিলিমিলি চোৱাত উঠি গুচি আহিছোঁ ইমান ভাল লাগিছে হয় নহয় কোৱা নে কি কোৱা ইমান ভাল লাগিছে হা এইবোৰ ভাগ্য লাগিব ডাঙৰ মানুহৰ লগত থাকিবলৈ জৈ গছৰ বুকত থাকিলে ধুমুৱাই টেক কৰিব নাই কিমান ধুনীয়া কথা হয় নে নহয় কি কোৱা মাটি ৰুব হোলাহুলি কথা ক'ব খোলাখুলি আমাৰ বাৰী বাঁহ গাছ তোমালোকক খৰিছা কথাটো বুজিছা কিমান ধুনীয়া কথা মোৰ কথাকেইটা চালনীয়ে চালি পেলোৱা খোলাৰে জাৰি পেলোৱা পটানবোৰ ৰুৱাই দিয়া গুটিকেইটা মণি ধুনীয়া কথা এই কথাবোৰ চবেই ক'ব নোৱাৰে নে কি কোৱা পিছত